Hey bro, তুলনা কৰিছা ন তুলনা বুজাই আছো তুলনাত মই সৰু আছো অলপমান মোৰ কষ্ট দেখি থকা সপোনবিলাক আজি হঠাৎ হয় নষ্ট তথাপিও আছো ৰৈ পাই হিপহপত মগ্ন মানুহৰ টাচত মই সকলো কৰিলো সহ্য আৰে আৰে দেখি আছো ৰঙীন মানুহৰ কাৰ্য ফকততে ৰেপ লিখি দেখাবি কিমান সত্য বুজাবি কিমান পদ্য বুজাই বুজিব এছমান কিমান দূৰ সত্য হয়নে নহয় বে ব্ৰ ইফালে নকয় সিফালে নকয় জীৱনৰ মতি গতি চাপ যদি কৰি লবাই জীৱনৰ পথটি মনটোক জানিল তই নজনা কথা শিকিল মনে বিচৰা কামটো তই নেৰা নেপেৰাকে ধৰিল সেই জানি বুজি তই কিনিবি এটা টিকেট হ'ব পাৰিবি জীৱন খেলত চলন্ত ৰকেট ইয়াতে কিন্তু ফুটিছে আজি বহুতৰে পকেট ধৰিল তোৰ জীৱনৰ খেলখনৰ ক্ৰিকেট প্ৰতিটো অভাৰত লাগে তোক 6 ৰানৰ পেকেট কিন্তু 6 ৰানে নহয় তোৰ ইনিংছৰ শেষ জীৱনৰ খেলখনত বল তোৰ আহি আছে বেট তই ঘূৰাইছা এটাও বল লাগা নাই লাগিলে কিন্তু ৰক্ষা নাই জীৱন যুদ্ধৰ পথত নধৰিবি ফেক তেন্তে হ'ব তোৰ ভাই জীৱন শেষ তোৰ জীৱন শেষ এয়া লিখিলো পদ্য আমি বজাইলান ঘোষ্ট ফাই গাঁৱলীয়া ভক্ত জিলিকি মেদিন 1 ষ্টাৰ হৈয়া হৈ ৰব সত্য সত্য পঢ়া দি আজি শুন মোৰ বাক্য ৰিয়েলিটিৰ পাণ্ডা ভাই হম মই চাণক্য হিপহপৰ নামত আজি যদি হেতু কংস শ্ৰীকৃষ্ণ হৈ মই কৰিম তোক ধ্বংস কাণতে বাজিব যেতিয়া ৰণৰে শংখ মোৰ শব্দৰে চিলা হৈ খাম তোৰ মাংস অকলে নাহিবি ৰণত লগত আনিবি বংশ হিপহপৰ পানী ছটিয়াই কৰিম তোক জেগাতে ভস্ম শব্দ মোৰ বানতে গানতে মই মগ্ন কলমৰ লিখনি নহয় এয়া মোৰ দেহ ৰক্ত জীৱনত আহে মাতো বহুতো প্ৰশ্ন আজি প্ৰশ্নৰ আৰতে আধৰুৱা মোৰ স্বপ্ন সুবিন সং ইজ মাই লাইফ ৰেপিং ইজ মাই ফেশ্বন নকৰিবি মোক তহঁতে ফকতীয়া কুৱেশ্যন ৰেপিং মাই এডিকশ্যন খালি হ'ব তোৰ ডেছক্ৰিপশ্যন তুলনা কৰিলে আবে চিঙি দিম কানেকশ্যন ফেকশ্যন ধৰি তই ভুলতো নকৰিবি কুৱেশ্যন পিছফালে নহয় মই তোক সন্মুখতে দিম একশ্যন একশ্যন দেখি তই নলবি ইমান টেনশ্যন মাত্ৰ মোৰ ৰেপ শুনি হ'ব তোৰ ৰিয়েকশ্যন লিৰিক তোৰ মুঠা ফুটা নাই তোৰ প্ৰমোশ্যন ছ'চিয়েল মিডিয়াত ফালি থকা ফকতীয়া ভেকশ্যন তালিবানী চিন্তা তোৰ লিৰিকেলি কৰিম দমন টাইম মেচিনত সোমাই তোক কৰাম জগত ভ্ৰমণ তলুৱা পানী আৰু মোৰ চন্দৰ বাণী যুঁজি আছো অকলে নাই ইয়াতে কোনো দানী এই তুলনাত মই সৰু আছো অলপমান মোৰ কষ্ট দেখি থকা সপোনবিলাক আজি হঠাৎ হয় নষ্ট তথাপিও ৰৈ আছো ভাই হিপহপত মগ্ন অত্যাচাৰ অহংকাৰত মই সকলো কৰিলো সহ্য ফকতীয়া ৰেপাৰৰ কাৰণে মোৰ ৰেপে যথেষ্ট শুনিছা তই কেতিয়াবা গধূলিৰ শাস্ত্ৰ শুনিলে তই নোলোৱা কেতিয়াও অস্ত্ৰ কষ্ট কৰিলেহে পাবি তই ৰত্ন আধৰুৱা জীৱন অসীম মোৰ স্বপ্ন সময় নাই হাতত কামত মই ব্যস্ত স্পষ্ট মই মোৰ বাণীটো স্পষ্ট তুলনাত মই সৰু আছো অলপমান কষ্ট দেখি থকা সপোনবিলাক আজি হঠাৎ হয় নষ্ট তথাপিও আছো ৰৈ ভাই হিপহপত মগ্ন মানুহৰ টাচত মই সকলো কৰিলো সহ্য আৰে আৰে দেখি আছো ৰঙীন মানুহৰ কাৰ্য ফকততে ৰেপ লিখি দেখাবি কিমান সত্য বুজাবি কিমান পদ্য বুজাই বুজিব এছমান কিমান দূৰ সত্য এই তুলনাত মই সৰু আছো অলপমান মোৰ কষ্ট দেখি থকা সপোনবিলাক আজি হঠাৎ হয় নষ্ট তথাপিও আছো ৰৈ মই হিপহপত মগ্ন ফকতীয়া ৰেপাৰৰ কাৰণে মোৰ ৰেপেই যথেষ্ট